নিউজ এইটিন অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ মই মৌচুমী শৰ্মা বৰুৱা আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ যে মহানগৰীত ঈদৰ উৎসাহৰ মাজতে এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে এগৰাকী যুৱতীক ভয়াৱহভাৱে আক্ৰমণ কৰিছে এজন লোকে আৰু এই ঘটনাটো সংঘটিত হৈছে বুধবাৰে সন্ধিয়াৰ ভাগত যোৱাকালি বুধবাৰে সন্ধিয়াৰ ভাগত এই ঘটনাটো সংঘটিত হৈছে মহানগৰীৰ গান্ধী বস্তিত গান্ধী বস্তিত চাবিৰা বেগম নামৰ এগৰাকী যুৱতীক সন্ধিয়াৰ সময়ত ঈদৰ বজাৰ কৰি ঘৰলৈ ঘূৰি আহোঁতেই ইব্ৰাহিম নামৰ এগৰাকী লোকে চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে আৰু চোকা অস্ত্ৰৰে আক্ৰমণ কৰাত মূৰত আৰু হাতত বিভিন্ন স্থানত আঘাতপ্ৰাপ্ত হৈছে সেই যুৱতীগৰাকী আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হোৱা যুৱতীগৰাকীক বৰ্তমান গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসা প্ৰদান কৰি থকা হৈছে কিন্তু যুৱতীগৰাকী সংকটমুক্ত নহয় তেওঁৰ পৰিয়ালৰ লোকে এই কথা জনাইছে আহ ঈদৰ উৎসাহৰ মাজতেই যিহেতু এই ঘটনাটো সংঘটিত হৈছে সেই যুৱতীগৰাকীক ইব্ৰাহিম নামৰ এজন লোকে আক্ৰমণ কৰিলে আৰু সেই আক্ৰমণৰ আহ ঘটনাটো সংঘটিত হৈছিল বুধবাৰে সন্ধিয়াৰ ভাগত আহ ঈদৰ বজাৰ কৰিবলৈ আহ চাবিৰা বেগম ওলাই গৈছিলে ঘৰৰ পৰা আৰু বজাৰ কৰি হাতত কেইটামান টোপোলা লৈ যেতিয়া ঘৰলৈ উভতি আহিছিল সেইখিনি সময়তে আক্ৰমণ কৰা ইব্ৰাহিম নামৰ সেই লোকজনে যুৱতীগৰাকীক লক্ষ্য কৰি আছিল আৰু লক্ষ্য কৰি থাকি এটা স্থানত তেওঁক চোকা অস্ত্ৰৰে বেয়াকৈ আক্ৰমণ কৰিছে আৰু মূৰত হাতত খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যুৱতীগৰাকী আৰু সেই ইব্ৰাহিম নামৰ যুৱকজন যিগৰাকী লোকে আক্ৰমণ কৰিছিল আক্ৰমণ কৰাৰ পাছত এইফালেদিয়ে তেওঁ পাৰ হৈ যোৱাৰ যি দৃশ্য চি চি টিভিত বন্দী হৈছে সেই দৃশ্য আমি এই এই পথটোৰে এই পথটোৰেই পাৰ হৈ যোৱাৰ দৃশ্য চি চি টিভিত বন্দী হৈছে আৰু এই দৃশ্যটো বৰ্তমান আৰক্ষীয়ে ইব্ৰাহিমক বিচাৰি ফুৰিছে এইটোৱেই হৈছে ইব্ৰাহিম আপনাদের দেখা পাইছে যদি এই ভিজুয়ালস হইছে ইব্রাহিম ইব্রাহিমে হাতত হাতত সুকা অস্ত্র আছিলে আর জি সুকা অস্ত্র সাবিরা বেগমক আক্রমণ করেছিল আক্রমণের পাছত এই পথটুই এই পথটুই সি সি টিভিত পরবর্তী সময় আরক্ষী যেহেতু প্রত্যক্ষ করেছিলেন সেই ভিজুয়ালসিনি প্রত্যক্ষ করেছিল এই পথটুয় কিছু নিলগত এই পৰা কিছু নিলগত আক্রমণ করার পাছত এয়া খুব তৎক্ষণাৎ দৌড়া পাৰ পার হয়েছে ইব্রাহিম ইব্রাহিম এইদরে মুখখন ঢাকি বা আধা ঢাকি পেলায় আর হাতত চোকা অস্ত্ৰ আছে সেয়া হৈছে ইব্ৰাহিম আৰু ইব্ৰাহিমে গান্ধী বস্তিৰ সেই ঠাইটুকুৰাত যুৱতীগৰাকীক আক্ৰমণ কৰিছিলে কালি সন্ধিয়াৰ ভাগত বুধবাৰে সন্ধিয়াৰ ভাগত আৰু তাৰপিছতে এই পথটোৰে খুব কোবাকোবিকৈ আঁতৰি গৈছিলে আৰু সেই ভিজুৱেলছখিনি ইতিমধ্যে চি চি টিভিত যিহেতু বন্দী হৈছে চি চি টিভিত বন্দী হোৱা এই দৃশ্যখিনি আৰু এয়াই হৈছে ইব্ৰাহিম খুব তৎক্ষণাত তেওঁ ইফালে পাৰ হৈ গৈছে ঘটনাটো সংঘটিত কৰাৰ পাছত আৰু এই ভিজুৱেলছখিনি ইতিমধ্যে আৰক্ষীয়ে সংগ্ৰহ কৰিছে আৰু আৰক্ষীয়ে সমগ্ৰ দৃশ্য এই এই যিটো চি চি টিভিৰ ভিজুৱেলছখিনি ইয়াত প্ৰত্যক্ষ কৰি তেওঁলোকে এতিয়া বিচাৰ সুচাৰ কৰি আছে যে ইব্ৰাহিম ক'ত পলাল বা ইৱাহিম এই মুহূৰ্তলৈকে আৰক্ষীয়ে কোনো ধৰণৰ শুং সূত্ৰ লাভ কৰা নাই এই ঘটনাটো সংঘটিত কৰি ইব্ৰাহিম আহ হয়তো আত্মগোপন কৰিছে কাৰণ আহ এই যি প্ৰাপ্ত যি তথ্য মতে জানিব পৰা গৈছে যে সেই যিগৰাকী চাবিৰা বেগম নামৰ যুৱতীগৰাকী সেই যুৱতীগৰাকীৰ ঘৰত গান্ধী বস্তিৰ তেওঁলোকৰ ঘৰত ইব্ৰাহিম নামৰ এই যুৱকজন ভাৰতীয় হিচাপে আছিল আৰু ভাৰতীয় হিচাপে থকাৰ পাছত তেতিয়াও সেইখিনি সময়তো ইয়াৰ পূৰ্বেও বহুবাৰ চাবিৰাক তেওঁ বিভিন্ন ধৰণে ভাবু ভাবুকি দিছে আৰু ভাবুকি দিয়াৰ পাছত যিহেতু তেওঁৰ বয়স চাবিৰাৰ বয়স হৈছে ত্ৰিছ বছৰ ত্ৰিছ বছৰীয়া এগৰাকী যুৱতী চাবিৰা বেগম আৰু ইব্ৰাহিমৰ বয়স হৈছে প্ৰায় ষাঠি বছৰ গতিকে তেওঁ বিবাহিত পুৰুষ তেওঁৰ পৰিয়াল আছে তেওঁ বিবাহিত কিন্তু চাবিৰা বেগমৰ ঘৰত ইব্ৰাহীম ভাৰাতীয় হিচাপে আছিল কিছুদিন আৰু বৰ্তমান সময়ত যিহেতু তেওঁলোকৰ ঘৰৰ পৰা আঁতৰি গৈছে কিন্তু যি সময়ত তেওঁলোকৰ ঘৰত ভাৰাতীয় হিচাপে ইব্ৰাহিম আছিল সেইখিনি সময়তো চাবিৰাক বিভিন্ন ধৰণে তেওঁ বিভিন্ন ধৰণে অত্যাচাৰ কৰিব চেষ্টা কৰিছিলে আৰু হয়তো প্ৰেমৰ প্ৰস্তাৱ দিছিলে তেনেকুৱা হ'ব পাৰে আৰু এই কথাখিনি সন্দৰ্ভত ইতিমধ্যে চাবিাৰ পৰিয়ালৰ সৈতে পৰিয়ালে বহুবাৰ ইব্ৰাহিমক বুজাইছেও কিন্তু যিহেতু ইব্ৰাহিমে বাৰে বাৰে যুৱতীগৰাকীক লক্ষ্য কৰিছিলে আৰু ৰাস্তাৰে অহা যোৱা কৰোঁতে এইধৰণে যিহেতু মানসিকভাৱে হওক বা এইধৰণে অত্যাচাৰ কৰাৰ বাবে চাবিৰাই এটা চাকৰি কৰি আছিলে সেই চাকৰিটো পৰ্যন্ত তেওঁ বাদ দিব লগা হ'ল ইব্ৰাহিমৰ ভয়তে চাবিৰিয়া চাবিৰাই এটা চাকৰি কৰি আছিলে সেই চাকৰিটো তেওঁ পৰৱৰ্তী সময়ত এৰি দিব লগা হ'ল কাৰণ ইব্ৰাহিমে আহোঁতে যাওঁতে বাটে ঘাটে ৰাস্তাই বাৰে বাৰে চাবিৰাক অশান্তি কৰিছিলে এইধৰণে অশান্তি কৰি আহিছিলে আৰু এই চূড়ান্ত পৰ্যায় পালেগৈ কালি ঘটনাটোৱে যিহেতুকে উৎসৱৰ সময় ঈদৰ সময় আছিলে আৰু ঈদৰ বজাৰ কৰিবলৈ চাবিৰা ওলাই গৈছিল আৰু হয়তো ইব্ৰাহিমে সেই সময়খিনিলৈ অপেক্ষা কৰি আছিল হয়তো তেওঁ প্ৰত্যক্ষ বা তেওঁ হয়তো লক্ষ্য কৰি থাকে যে চাবিৰা কেতিয়া ওলাই যায় ক'ত যায় সেইখিনি হয়তো চাই থাকে আৰু কালি যেতিয়া বজাৰ কৰি হাতত কেইটামান টোপোলা লৈ তেওঁৰ ঘৰলৈ উভতি আহিছিল চাবিৰা সেইখিনি সময়তে ইব্ৰাহিমে আক্ৰমণ কৰিলে চাবিৰাক আৰু আক্ৰমণ কৰাৰ বাবে মূৰত আৰু হাতত খুব বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে আৰু বৰ্তমান জি এম চি এইচত চিকিৎসাধীন হৈ আছে আৰু সংকটজনক অৱস্থাত চাবিৰা চিকিৎসাধীন হৈ আছে কিন্তু এতিয়ালৈকে শুংসূত্ৰ লাভ কৰা নাই কট পলাল ইব্ৰাহিম গতিকে কিবা আৰক্ষীয়ে কিবা শুংসূত্ৰ লাভ কৰিছে নেকি এই সন্দৰ্ভত আমি জানিব চেষ্টা কৰিম যিহেতু আমাৰ সাংবাদিক বিৰিঞ্চিয়ে সমগ্ৰ ঘটনাটো চোৱা চিতা কৰি আছে গতিকে বিৰিঞ্চিৰ সৈতে মই এই মুহূৰ্তত যোগাযোগ কৰিব চেষ্টা কৰিম কাৰণ কিবা ইব্ৰাহিমৰ কিবা সোংসূত্ৰ আৰক্ষীয়ে লাভ কৰিছে নেকি সেইখিনি আমি জানিবলৈ চেষ্টা কৰিম যিহেতু ঈদৰ যি উৎসাহ উদ্দীপনা তাৰ মাজতে এই ঘটনাটো সংঘটিত হৈছে বুধবাৰে সন্ধিয়াৰ ভাগত চাবিৰা নামৰ চাবিৰা বেগমক আক্ৰমণ কৰিছে এই যি ইব্ৰাহিম নামৰ লোকজনে আৰু ইতিমধ্যে আমি জানিব পৰা মতে যিহেতু ভাৰতীয় হিচাপে ইব্ৰাহিম চাবিৰাৰ ঘৰত আছিল আৰু তেতিয়াৰ পৰাই চাবিৰাক বিভিন্ন ধৰণে অশান্তি কৰি আহিছিলে আৰু এই সন্দৰ্ভত চাবিাৰ পৰিয়ালৰ লোকেও যিহেতু বাৰে বাৰে তেওঁক বুজাইছিলে ইব্ৰাহিমক কিন্তু ইব্ৰাহিমে মান্তি হোৱা নাছিল আৰু চাবিৰাক আক্ৰমণৰ লক্ষ্য কৰি লৈছিল আৰু কালি যেতিয়া সেই সুযোগটো লাভ কৰিলে

আৰক্ষীয়ে কেৱল মাত্ৰ সেইটো ভিজুৱেলটোৰ পৰা ইব্ৰাহিমক চিনাক্তৰ এই মুহূৰ্তলৈ পলাই গৈছে ঘটনাটো সংঘটিত কৰি চি চি টিভি ভিজুৱেলত মানুহজন যে পলাই গৈছে সেইটো কথা স্পষ্ট হৈছে কিন্তু এই মুহূৰ্তলৈকে কিয় চানমাৰী আৰক্ষীয়ে ধৰিবলৈ সক্ষম হোৱা নাই আৰু এটা কথা এই মুহূৰ্তত সংযোজন কৰি দিম মই যে পৰিয়ালৰ লোকে কিন্তু এই মুহূৰ্তলৈকে এখন এজাহাৰ কিন্তু দাখিল কৰা নাই মৌখিকভাৱে তাৰ আগে আচলতে তদন্ত আহ কৰিবলৈ গৈ আৰক্ষী আহ থমকি ৰব লগা হৈছে আৰু তেওঁলোকৰ পৰিয়ালে যদি আজি হয়তো কিছু সময়ৰ পাছত তেওঁলোকৰ যি দাদাক আছিল চাবিৰা সেই দাদাকে হয়তো এফ আই আৰ এখন দাখিল কৰিব সেই এফ আই আৰ ভিত্তিত আৰক্ষীয়ে তদন্ত কৰি হয়তো ইব্ৰাহিমক নিশাৰ ভাগলৈকো গ্ৰেপ্তাৰ কৰিব পাৰে কিয়নো ইব্ৰাহিম আচলতে নাজানে কিন্তু স্থানত তেখেতৰ ঘৰ গাঁৱৰ এখনত কিন্তু দীৰ্ঘদিন ধৰি মহানগৰী সেই স্থান গান্ধী বস্তি যি স্থানত আচলতে ঘটনাটো সংঘটিত কৰিছে সেই স্থানতে তেওঁ ভাৰাতীয় হিচাপে আছিল দীৰ্ঘ সময় ধৰি আৰু সেই স্থানীয় লোকসকলে কিবা কাম কৰিবলৈ মাতিলে তেওঁ কাম কৰা হিচাপে হেৰি কৰে কিন্তু তা বিবাহিত উৰ চাবিৰা গৈছিল হাৰাশাস্তি কৰিছিল যাৰ বাবে চাকৰিটো আচলতে বাদ দিব লগা এটা হল গতিকে এনেধৰণৰ ঘটনা কেৱলকে ছোৱালীগৰাকীক দেখিলে যেন তেওঁ আহ ইতাহিত জ্ঞান হেৰুৱাই পেলাই তেওঁ পিছে পিছে যায় সদায় ছোৱালী গৰাকীক য'ত যি স্থানলৈকে যায় সেই স্থানলৈকে গৈ আহ তেওঁ পিছে পিছে যায় তেওঁৰ লগত কথা পাতিব খোজা কিয় ছোৱালী গৰাকীয়ে যুৱতীগৰাকীয়ে কিন্তু তেওঁ কি প্ৰত্যাখ্যান কৰি আছে যাৰ বাবে আচলতে সেই এটা পৰিণতি কালি সেইটো ঘটনা হল তেওঁ ঈদৰ বজাৰ কৰিব গৈ উভতি আহিছিল হাতত টোপোলা আছিল মাংসৰ টোপোলা আছিল কাপোৰৰ টোপোলা আছিল সেইখিনিয়ে লৈ যেতিয়া তেওঁ সেইখিনি বহু সময় ধৰি চিঞৰিছিল হেল্থ হেল্থ বুলি বহু লোকে আচলতে আঁতৰৰ পৰা দৃশ্যটো চাই আছিল আচলতে বুজি উঠা নাছিল প্ৰকৃততে কি হৈছে যেতিয়া দেখিছে যে ৰাজপথত ৰাঙলী হৈ গৈছে তেতিয়া একাংশ লোক দৌৰি আহি ইব্ৰাহিমক ধৰ ধৰ বুলি কৈছিল কিন্তু এই মুহূৰ্তত চানমাৰী আৰক্ষীয়ে সেই এফ আই আৰ খনৰ কাৰণে আচলতে অপেক্ষা কৰিছে আহ হয়তো এফ আই আৰখন যেতিয়া দিব তেওঁলোকক পঢ়ি আহক পূৰ্বতে কিন্তু এফ আই আৰ দিছিলে ইব্ৰাহিমৰ বিৰুদ্ধে যে তেওঁ হাৰাশাস্তি কৰি তেনেকে পঢ়ি আহক কিন্তু কোনো ধৰণৰ আচলতে ব্যৱস্থা গ্ৰহণ নকৰিলে আৰু আৰক্ষীয়ে সেই ব্যৱস্থা গ্ৰহণ নকৰাৰ আচলতে সুযোগ গ্ৰহণ কৰিয়ে ইব্ৰাহিমে

呃。Uh আৰু এই এইখিনি কথা যে আমি ইতিমধ্যে কৈছোঁ একপক্ষীয় প্ৰেমৰ বাবেই এই সমগ্ৰ ঘটনাটো সংঘটিত হৈছে আৰু ইব্ৰাহিমে বাৰে বাৰে হয়তো চাবিৰাক প্ৰেমৰ প্ৰস্তাৱ দিছিলে বা তেওঁলোকৰ মাজত হয়তো তেনেকুৱা কিবা সম্পৰ্ক আছিল নে নাই সেয়া পৰৱৰ্তী সময়ত জানিব পৰা যাব কিন্তু সেই প্ৰস্তাৱ প্ৰত্যাখ্যান কৰা বুলিয়ে যিহেতু কৈছে চাবিৰাই আৰু তাৰ বাবেই ইব্ৰাহিমে হয়তো কালি সেই চূড়ান্ত যিটো কাণ্ড সংঘটিত কৰিলে কাৰণ ইয়াৰ পূৰ্বেও ইতিমধ্যে কৈছে যে চাবিাৰ পৰিয়ালে ইব্ৰাহিমৰ বিৰুদ্ধে থানাত এজাহাৰ দিছিল যে তেওঁক হাৰাশাস্তি কৰে বাটে ঘাটে আহোঁতে তেওঁক হাৰাশাস্তি কৰে আৰু ইব্ৰাহিমৰ এই হাৰাশাস্তিৰ বাবেই চাবিৰাই যিটো চাকৰি কৰি আছিলে সেই চাকৰিটো আনকি এৰি দিব লগা হ'ল আৰু ষাঠিৰ উৰ্ধ এগৰাকী ব্যক্তি বুলি কৈছে তেওঁ বিবাহিত বুলিও কৈছে কিন্তু চাবিাৰ বয়স হৈছে মাত্ৰ ত্ৰিছ বছৰ আৰু ত্ৰিছ বছৰ এগৰাকী যুৱতীৰ বাবে এইধৰণে এই ব্যক্তিগৰাকী যিধৰণে তেওঁ হাৰাশাস্তি কৰে তেওঁক বা প্ৰেমৰ প্ৰস্তাৱ দিছিল সেয়া প্ৰত্যাখ্যান কৰাৰ বাবে হয়তো কালিৰ দিনটোত সেই চূড়ান্ত যিটো কাণ্ড সেই কাণ্ডটো সংঘটিত কৰিলে ইব্ৰাহিমে কিন্তু ইব্ৰাহিমৰ যিটো প্ৰকৃত তেওঁৰ তেওঁ ক'ত থাকে বা ঠিকনা সেয়া এতিয়ালৈকে তাৰ স্থানীয় লোকসকলে নাজানে গান্ধী বস্তিত তেওঁ যদিও কোৱা হৈছে পূৰ্বতে চাবিৰাহঁতৰ ঘৰতো ভাড়া আছিল বা তাৰপিছত তেওঁ গান্ধী বস্তিৰ আন স্থানত ভাড়া ভাড়া দিয়া হিচাপে থাকি তাত বিভিন্ন ধৰণে কাম কাজ তেওঁ কৰিছিলে হাজিৰা কাম কৰিছিল বিভিন্ন ধৰণৰ কাম কাজ কৰিছিলে আৰু সেই ব্যক্তিগৰাকীৰ কিন্তু ক'ত তেওঁৰ প্ৰকৃত ঠিকনা সেয়া এতিয়ালৈকে আৰক্ষীয়েও লাভ কৰা নাই বা তাৰ স্থানীয় লোকসকলেও জানিব পৰা নাই হয়তো পৰৱৰ্তী সময়ত আৰক্ষীয়ে তদন্ত কৰিলে সকলোখিনি ও ও ওলাই পৰিব আৰু ইব্ৰাহিম যদি জালত পৰে আৰক্ষীয়ে যদি কৰায়ত্ত কৰিব পাৰে তেতিয়া এই সমগ্ৰ ঘটনাটো এই আক্ৰমণ কিয় সংঘটিত কৰিলে সেই সকলোখিনি কথা পোহৰলৈ আহিব কিন্তু এটা অনাকাংক্ষিত ঘটনা এইটোৱেই যে উৎসৱৰ এটা আনন্দৰ মাজতে ঈদৰ আনন্দৰ মাজতে এইগৰাকী যুৱতীক চাবিৰা বেগমক ঈদৰ বজাৰ কৰি ঘৰলৈ উভতি অহাৰ সময়তেই গুৱাহাটী মহানগৰীৰ গান্ধী বস্তিত এই যিটো এটা ভয় ভয়াৱহ এটা আক্ৰমণ হ'ল সেই আক্ৰমণৰ ঘটনাই কিন্তু এটা সকলোকে জোকাৰি গৈছে কাৰণ এই ইব্ৰাহিম বোলা এই লোকজনৰ যিধৰণে এটা ভয়াৱহ আক্ৰমণ তেওঁ কৰিলে তাৰ বাবে জোকাৰি গৈছে আচলতে সেই যুৱতীগৰাকীক খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু বৰ্তমান জি এম চি এইচত তেওঁ চিকিৎসাধীন হৈ আছে সংকটজনক অৱস্থাত আৰু এতিয়া পৰিয়ালৰ লোকে এতিয়ালৈকে এজাহাৰ দিয়া নাই কেৱল মৌখিক যি অভিযোগ সেই অভিযোগৰ ভিত্তিত আৰক্ষীয়ে আগবাঢ়িব যিহেতু নোৱাৰিব গতিকে পৰিয়ালৰ লোকে বৰ্তমান চিকিৎসালয়ত ব্যস্ত হৈ আছে চাবিৰাৰ সৈতে আৰু তেওঁলোকে যেতিয়া এজাহাৰ দিব আৰক্ষীক এজাহাৰ দিয়াৰ পিছতহে আৰক্ষীয়ে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব আৰু তেতিয়াই হয়তো ইব্ৰাহীমক কৰায়ত্ব কৰিবলৈ আৰক্ষী সক্ষম হ'ব